আর অতিকে জনপ্রিয় কোরিওগ্রাফাৰ অখিন্দা, অখিন্দা আজি আমাৰ ঘৰত আহিলে। বিহুৰ দিনা আমি দুটাই মানে বাবুক ফাঁকি দিছো, ৰণক ফাঁকি দিছো। চলতো এনেকৈ নকৰিবি, নন ষ্টপ এনেকৈ নকৰিবি। হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল ডন চালৈ লাইফষ্টাইল। আপোনালোকে মোৰ ভইচটো আজি অলপমান ইগনোৰ কৰিবি, কাৰণ মাতটো অলপ ভাঙি আছে। কাৰণ উৰুকাৰ আগদিনাখনে আমাৰ এটা প্ৰগ্ৰেম হৈছিল, আপোনালোকে ভিডিঅ'টো চাইছে নে নাই নাজানো, যদি চোৱা নাই চাব চেনেলত গৈ কিনে। আৰু আমাৰ ঘৰত, আমাৰ ঘৰত বৰ্তমান এইগিলাক মানুহ আছেই, দাং কাটি মানুহগিলাক আছে, এইগিলাক মানুহ আছে, আৰু লগতে ৰণ আছে, ৰণ শুয়েই থাকে। নং দাং কাটা লাগে, নহ'লে কিয় জানা না, যদিহে একেবাৰে নম্ৰ হৈ থাকিলো হয় আৰু গোবৰা মাৰি ধৰো মানুহ। অ কি পৰিছা এয়া, কীৰ্তন ঘোষা, নাম ঘোষা, আৰু এয়া পুৰা জালখন দিব লগা বাধ্যত পৰি গৈছো তাৰমানে, কাৰণ পাৰ। আকৌ এবাৰ ভোগালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ আপোনালোকক। আপোনালোকৰ যদি দুখ আছিলে, এই দুখ কুচি সুখ হওক তাৰে কামনা কৰিছোঁ। আৰু আমাৰ অসমীয়া বাপতিসাহোন ভোগালী বিহুটি আমি পালন কৰিবই লাগিব, গতিকে সকলোৱে পালন কৰিছে। আৰু পিঠা চুঙা খাইছে নে নাই, তিল পিঠা খাইছা নাই, লাড়ু চাড়ু খাইছা নাই, আপোনালোকে কমেণ্ট কৰি পেলাই কি জনাব। আৰু আজিৰ দিনটোত মানে ক'ত ক'ত যাওঁ, কাক কাক লগ পাওঁ, চব দেখাই আছোঁ। লং লং বেম্বো, শ্বৰ্ট শ্বৰ্ট কাট, পুট ইন দ্য চাউল এণ্ড পানী, ভয় দিয়া তাপ নেকি, উইথ গাখীৰ চুৰা, ডেটিছ কল চুঙা পিঠা উঠিছে। মানে মাঘ বিহুত আমি এই বাঁহত ভৰোৱা চুঙা পিঠাৰ সোৱাদ নলওঁ, এটা থাকিব নোৱাৰোঁ, গতিকে হোলা আৰু কেৰপা বিহু খাব আহিছে। ঐ এফালা, কি খাবি, পিঠা চুঙা খাবি নেকি? এই পিঠা চুঙা দিয়ে কেৰপাক, চলতো এনেকৈ নকৰিবি, নন ষ্টপ এনেকুৱা নকৰিবি, এনেকুৱা নকৰিবি। ঐ মুখত চুমা নাখাবি অ বেবীটোক, নাখাবি নাখাবি। বাবুৰ পেহী নিকিয়ে, বাবুৰ পেহী নিকিয়ে, পেহীয়ে লৈছে প্ৰথম বাবু ঋতু ভাগিন, ভাগিনে ভাগিন মোৰ ভিডিঅ' চানে নাচা, ঐ ভাগিন মোৰ ভিডিঅ' চানে নাচা, এইফালে চাওঁ, এইফালে চাওঁ, ইয়ে লাজ কৰিছিল, আমল পৰি আছে। বিহুৰ দিনা আমি দুটাই মানে বাবুক ফাঁকি দিছোঁ, ৰণক ফাঁকি দিছোঁ, মানে আহি আছোঁ বুলি কৈ ফেলে কি পুৰপুৰকৈ, এতিয়া আমি একটাই পৰা ফুৰি আহিম, লৈ নাযাওঁ, আহিমে পতকে। বিহু খাব আহিলোঁ আমাৰ সঞ্জয় ভাইটিহঁতৰ ঘৰত, দীপদা ব্ৰাদাৰ্ছ তাৰমানে পুৰা, আৰু ভাইটি আজিকালি গুৱাহাটীতে থাকে বাৰু। বিহু খাব লাগি আহিল, কেইদিন থাকিলি এতিয়া উৰুকা, কেনেকৈ? দুদিন হ'ল আৰু। এই মজা মজা, আৰু একদম ভাইহাত গোটেইকেইটা অকল লগ পালোঁ, আমাৰ দৰঙৰে গোটেইবিলাক নহয়নে, দৰঙৰ ক'ত, তোমাৰ দুখ হৈছে নেকি কিবা বাবু? মাংস কিমান খাইছা বিহুত? কিমান খাইছা? কি মাংস খাইছা? গাহৰি মাংস, পুৰা টোপনিৰ পৰা উঠছি নহয়, একদম লেহুকা দি আছে। ককা হেপী বিহু, আমাৰ ঘৰত লাগি যৌ অলপমান পৰত ধূলি দি, আচুঙা পিঠা আছে, তাৰপিছত বৰা চাউলৰ জলপান আছে, তাৰপিছত দৈ গাখীৰ আছে, মঙল দৈ, খাটি দৈ, তাৰপিছত আছে অঁ, তাৰপিছত আকৌ হেৰি আছে, তিল দিয়া তিলৰ পিঠা। ককাই সেই ফটাফট হেৰি কৰচোন, যোগাৰ কৰচোন, বিহু আবেলি আবেলি পিলি, হেই ৰণে কান্দছি নেকি? তই কিয় সন্তুষ্ট কৰিব পৰা নাই, হে কিয় পৰা নাই? সেইকাৰণে মাকক লাগবোৱে চলি, বুজি পাইছানে? শাস্ত্ৰৰ কথা কৈ আছে মানে ককাৰ লগত খুৰাই, তেওঁ বহিলে অলপমান যোগাৰ কৰিছে, অলপমান খালিয়ে হ'ল। অতিথি দেৱ ভৱ, এই বাবুক চাবৰ কাৰণে এয়া বৰমাই আহিছে, কিবা খাব লাগব, কিয়া এনে শুঙি হ'লেও যাব লাগব, আজি বিহু নহয়নে বৌ, কিয়া বিহুৰ শুভেচ্ছা দি দিছ সবকে, আকৌ ভোগালী বিহুৰ সমূহ অসমবাসী ৰাইজক ভোগালী বিহুৰ শুভকামনা জনালো, বঢ়িয়া। এই আকৌ আলহী আহি গৈছে, বিভিন্ন ঠাইত মানে বিভিন্ন সময়ত ভেলাঘৰৰ মেজি জ্বলাওঁৱেই, আৰু আমি
প্ৰত্যেকবাৰে মৰ্নিং জ্বলাওঁ, এবাৰ মানে অলপমান ইউনিক কৰি দিছোঁ, মানে বেলেগ জেগাৰ নিচিনাকৈ মানে গধূলি মানে এতিয়া জ্বলাম, জ্বলাব যাব লাগে অলছো আৰু এতিয়া আমাৰ মেইন গাম গামবুঢ়া এইকেইটা ভেলাঘৰৰ মেইন গামবুঢ়া এইকেইটা এই মেজি জ্বলাম, আহে চলিয়া চবে আহে আহে মেজি জ্বলাম, এতিয়া মেজি জ্বলাম কোনটো ল'বি মই যে কৈছিলোঁ আমাৰ ঘৰত আলহী আহিছে বুলি, আলহী এইবিলাক আলহী আৰু আমাৰ অতিকে জনপ্ৰিয় কোৰিঅ'গ্ৰাফাৰ অখিম দা, অখিম দা আজি আমাৰ ঘৰত আহিলে দুখীয়া প্ৰজা, এই প্ৰজা মানে ধুনীয়া চবৰে, হয় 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 মনটো ভাল হ'ব লাগে খালি, সেইটো আৰু বিৰাট ভাল লাগিছে, ইমান ধুনীয়া এটা পৰিৱেশ, হয় হয় সদায় এনেকৈ শ্বুটিং টুটিং থাকোঁতো আজি এনেকুৱা মানে গাঁও গাঁৱৰ ফ্লেভাৰটো মই আগৰ পৰাই বহুত বেছি ভাল পাওঁ, হয় হয় যিটো আমাৰ ঘৰো গাঁৱতে আছে শিৱসাগৰ, গতিকে গাঁৱৰ পৰিৱেশটো পোৱা নাযায়, এনেকৈ আহিছোঁ তোমাৰ তাত আহিছোঁ, প্ৰত্যেক লগ পাইছোঁ, গোটেই ফেমিলি ভাল পাইছোঁ, বিৰাট ভাল লাগিছে, মজা মজা, আগতে আগতে ভেলাঘৰ বনাইছিলোঁ মই মাজতে পাঁচ ছয় বছৰমান ভেলাঘৰত দৰকাৰ নাই, এতিয়া আকৌ মানে ভেলাঘৰ লগা হৈছে, মানে টাইম টাইম নাপাওঁ, টাইম মিলাই কিনে হ'লেও বনাইছোঁ আৰু, আৰু সংগীতা বা আছে আৰু যোৱাকালি লালৈ গীতটো বাৰু ৰিলিজ পালে, আপোনালোকে এতিয়াও যদি চোৱা নাই ডেছক্ৰিপশ্যনত এতিয়াও লিংকটো আছে, আৰু সুন্দৰভাৱে আমাৰ অখিম দাই কোৰিঅ'গ্ৰাফি কৰিছে, হয় হয় ভাল হৈছে বহুতখিনি, এটা কাম কৰিব মই এই ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰামৰ লিংকটো দি থৈ দিছোঁ, সেইটো গীতৰ আপোনালোকে ৰিলছ বনাবচোন, যোন যোনে ৰিলছত মানে এক্টিভ থাকে সেইবিলাকে বনালেই হ'ল, আৰু যোনে খুব বেছি ভাল ছোৱালী যদি ৰিলছ কৰে মই এটা নতুন গীতত এজ এ অভিনেত্ৰী হিচাপে ল'ম, ৱাও অপৰচুনিটি দাদাৰ ফালৰ পৰা, বঢ়িয়া বনাব আপোনালোকে, এই হ'ব হ'ব নালাগে নালাগে, বাচ্চা ল'লে বোলে কিবা দিব চাগে নেকি, মাইনাক বহুত দিনৰ মূৰত দেখিছো, মনত পৰিছেনে গুৱাহাটীত গৈছিলো যে আমাৰ ৰণ সংগীতে পাই নিয়া মাতা মাছজনী ক'ব নোৱাৰো, টিকলিয়ে কি সুধিছে হাই বাবু মাম খাবা বুলি সুধিছা, লাগিছা নাই তুমি বাবা, কোৰিঅ'গ্ৰাফাৰ মানুহ আহিছে ঘৰত একেবাৰে এহো একে ততে নাই, তুমি নাচবি নেকি, নাচবি নেকি, হে নাচবি নেকি, ডেন্স কৰবি নেকি, যা অসীম দাৰ লগত অলপ ডেন্স কৰি আহিছে, যা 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 চাহত ব্যস্ত, হা ইয়ে জ্বলাবা বোলে কিয় জ্বলিমা, পিলিৰ ভিডিঅ' অসীম দাই চাওঁ, তাকে অসীম দাই মাতছি পিলিক, একে কিতাপ চিতাপ বন্ধ কৰি মাতছোঁ, তো কি আহি ভাই পিলি আহি, সাৱধান কিন্তু জৌ লাহে লাহে যাওঁ, উচ্চত মাৰি নপৰবি, উচ্চত মাৰি নপৰবি, আত্মানিত জৌ পিলি পুৰা ওখ হৈ গ'ল পুৰা, যিবিলাক মানে হেৰি কৰি থাকে এই ডেন্স চেন্স কিবা কিবি কৰি থাকে ক'তো শিকা নাই, এনেই তাৰমানে বিৰাট ইচ্ছা যায় আৰু, অঁ পাত্তা নিদিয়ে তাই, এইটো পিলি এতিয়া ডাইৰেক্ট মাংস চুবে আছো, আমাৰ পমদা আছে লগত, তলৰ ফালে একদম জুই জ্বলি আছে, মাংস কি মাংস এনেকৈ কৈ দি, গাহৰি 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 এই ঠাণ্ডা দিনত মজাই বেলেগ, খানা আৰু খানাৰ মানুহ আছে ৰ, আৰু শেষত আকৌ এবাৰ কৈছোঁ আমিও শুনি আছোঁ লালৈ, আপোনালোকেও শুনিব লালৈ, ডেছক্ৰিপশ্যনত লিংকটো আছে, লালৈ চাব দেই কিন্তু।